নমস্কাৰ, আজি আমি অনুশীলনী 1.3 কৰিম। 1 নম্বৰটো কি দিছে? তলত দিয়া সংখ্যাবিলাকক দশমিক বিস্তৃতিত প্ৰকাশ কৰা আৰু প্ৰতিটোৰে দশমিক বিস্তৃতি কি ধৰণে উল্লেখ কৰা। তো এইটো কৰিবৰ কাৰণে আমি আগে দশমিক বিস্তৃতি জানিব লাগিব। তো দশমিক বিস্তৃতি যদি ভাগশেষ শূন্য হয়, দশমিক বিস্তৃতি হ'ব পৰিসমাপ্ত। আৰু যদি ভাগশেষ কেতিয়াও শূন্য নহয়, দশমিক বিস্তৃতি পৌনঃপুনিক বা নিৰৱধি পুনৰাবৃত্ত বা অপৰিসমাপ্ত বুলি ক'ম। তো এতিয়া 1 নম্বৰৰ প্ৰথমটো দিছে আমাৰ 36/100। তো এইটোক আমি কেনেকৈ কৰিম? প্ৰথমে 36/100, তো গতিকে এইটো কি হ'ব 0.36, কাৰণ দুটা শূন্য আছে। তো গতিকে আমি দুটা সংখ্যাৰ আগত দশমিক লগাম, সেইকাৰণে এইটো হৈছে 0.36। তো এতিয়া আমি ইয়াক কি কৰিব লাগিব? এই 100ৰে 36ক আমি হৰণ কৰিব লাগিব। তো 36 ইয়াতে দিলোঁ আৰু এইটো হ'ব 100। তো এতিয়া 100টো ডাঙৰ আৰু 36টো সৰু, গতিকে আমি এক ডাইৰেক্ট হৰণ কৰিব নোৱাৰোঁ। তো আমি সেইকাৰণে কি কৰিম? আমি প্ৰথমে দশমিক ল'ম। এটা দশমিক দিলে ইয়াতে শূন্য এটা আহি যাব পিছত। তো এতিয়া 100 দি আমি কিমান দিব পাৰোঁ? 3বাৰ দিব পাৰোঁ। 3বাৰ দিলে কিমান হ'ব? 300। তো কিমান নামিব? 0 আৰু 6। তো এইটো হ'ল 60। তো এতিয়া আমি 100টো ডাঙৰ আৰু 60টো সৰু, তো গতিকে আমি এক হৰণ কৰিব নোৱাৰোঁ ডাইৰেক্ট। দশমিক আগৰ পৰাই দি আছে, সেইকাৰণে ইয়াতে ইয়াৰ পিছফালে এটা শূন্য আহি যাব। তো এতিয়া আমি কি কৰিম? ইয়াক 100ৰে 6বাৰ দিলে 600, গতিকে ইয়াৰ ভাগশেষ কি পালোঁ আমি? ভাগশেষ পালোঁ আমি 0। তো আমি ইয়াক কেনেকৈ লিখিম? এতেকে দশমিক বিস্তৃতি পৰিসমাপ্ত। এইটো দশমিক বিস্তৃতি পৰিসমাপ্ত কিয় লিখিছোঁ? কাৰণ আমি প্ৰথমতে চাইছিলোঁ যদি ভাগশেষ শূন্য হয়, দশমিক বিস্তৃতি পৰিসমাপ্ত, আৰু আমি ইয়াতে ভাগশেষ শূন্য পাইছোঁ, সেইকাৰণে দশমিক বিস্তৃতি আমাৰ পৰিসমাপ্ত। এতিয়া আমি 2 নম্বৰটো কৰিম। 2 নম্বৰটো কি দিছে আমাৰ? 1/11। তো এইটোকো আমি আগৰটো নিচিনাই 11ৰে 1ক হৰণ কৰিম। ইলেভেনটো ডাঙৰ, 1টো সৰু, তো আমি ডাইৰেক্ট হৰণ কৰিব নোৱাৰোঁ, সেইকাৰণে আমি দশমিক ল'ম। দশমিক ল'লে শূন্য এটা আহি যাব আগত। এতিয়াও 10 হৈছে, তো 10টো এতিয়াও সৰু হৈছে, গতিকে আমি ইয়াতে 0 এটা ল'ম। ইয়াত 0 এটা ল'লে আৰু পিছফালে এটা 0 আহি যাব। তো এতিয়া আমি ইয়াক কি কৰিম? 11ৰে 9বাৰ দিম। 9বাৰ দিলে কিমান হ'ব? 99। তো ইয়াৰ পৰা কিমান হ'ব? 1। তো দশমিক এটাই দিয়া আছে আগৰ পৰা, তো এইটো আহিব 0। সৰু হৈ আছে, তো আমি আৰু এটা 0 দিম। ইয়াৰ পিছত আৰু এটা 0 আহিব। তো গতিকে আমি আৰু এবাৰ ইয়াক 9 দিম, তো হ'ব 99। তো 1, গতিকে এইটো এনেকৈ ৰিপিট হৈ যাই থাকিব। এইটো এনেকৈ বাৰে প্ৰতি ওলাই ওলাই গৈ থাকিব। তো আমি ইয়াক এইখিনিতে ৰাখি দিম। এতিয়া আমি চাম ভাগশেষ কিমান পাইছোঁ। ভাগশেষ আমি ইয়াতে শূন্য পোৱা নাই। আগতে পাইছিলোঁ যে যদি ভাগশেষ শূন্য নহয়, তেতিয়া আমাৰ অপৰিসমাপ্ত। এতেকে দশমিক বিস্তৃতি অপৰিসমাপ্ত। এতিয়া আমি 3 নম্বৰটো কৰিম। তো 3 নম্বৰটো কি দি আছে আমাৰ? তো এনেকৈ থাকিলে আমি কি কৰিম? এনেকৈ থাকিলে আমি আগে এক কৰি ল'ব লাগিব। তো আমি কি কৰিম? ইয়াক 8ৰে 4ক পূৰণ কৰিম, তাৰপিছত যিখিনি পাম আমি সেইটো 1ৰ লগত যোগ কৰি দিম। তো 8 4 গুণ 32, 32 1 33। তো এইটো কিমান হ'ব আমাৰ? 33/8। তো এতিয়া আমি আগৰটো নিচিনা ইয়াক 8ৰে 33ক হৰণ কৰি দিম। 33, এইটো 8। তো এতিয়া আমি কিমান পাম? 8ৰে 4বাৰ 32, 1 নামিব। এতিয়া 1টো সৰু হৈছে, গতিকে আমি ইয়াত দশমিক দিম। এটা এটা শূন্য আহিব, আমি ইয়াক 1বাৰ দিম। 8 এগুণ 8, তো 10ৰ পৰা 8 গ'লে 2, দশমিক দিয়া আছে, গতিকে শূন্য এটা আহিব। তো আমি কিমান বাৰ দিম? 8 2গুণ 16, 4 হ'ব, দশমিক দিয়া আছে, গতিকে শূন্য এটা আহিব। আৰু এইটো কিমান হ'ব আমাৰ? 8 5 গুণ 40। তো এতিয়া ভাগশেষ কিমান পালোঁ আমি? ভাগশেষ আমি পাইছোঁ শূন্য, গতিকে সেইটো কি হ'ব? এতেকে দশমিক বিস্তৃতি পৰিসমাপ্ত। এতিয়া
এতিয়া আমি 4 নম্বৰটো কৰিম 4 নম্বৰটোত কি দিছে আমাৰ 3/13 তো আমি আগৰটো নিচিনা আকৌ 13 এৰে 3 হৰণ কৰিম তো এতিয়া 3 টো সৰু আৰু 13 টো ডাঙৰ গতিকে আমি এক ডাইৰেক্ট হৰণ কৰিব নোৱাৰোঁ সেইকাৰণে আমি কি কৰিম দশমিক এটা ল'ম 0 আহি যাব তো ইয়াক আমি কিমান বাৰ দিব পাৰিম দুবাৰ দিলে কিমান হ'ব আমাৰ 26 কিমান হ'ব 4 নমিব তো এতিয়া দশমিক আছিল কাৰণে শূন্যটা গ'ল তো 40 হৈ গ'ল তো এতিয়া আমি ইয়াক কিমান বাৰ দিম 3 বাৰ দিম 39 পাম আমি এটো পৰা 1 নমিব দশমিক এটা আছিল শূন্য হৈ যাব তো এতিয়া 10 টো সৰুৱে হৈ আছে তো আমি ইয়াত এটা শূন্য লৈ ল'ম ইয়াতে আৰু এটা শূন্য হৈ যাব তো আমি এতিয়া কিমান বাৰ দিম 7 বাৰ দিলে কিমান হ'ব 91 এটো 9 নমিল এতিয়া দশমিক এটা আছিল কিমান হৈ গ'ল 90 হৈ গ'ল তো এতিয়া কিমান বাৰ দিম আমি 6 বাৰ দিলে কিমান পাম আমি 78 হলে 10 পৰা 8 গ'ল 2 এটা থাকিল 8 100 এইটো 12 তো এতিয়া দশমিক এটা আছিল কিমান হ'ব ইয়াতে 120 নামিল তো আমি কিমান বাৰ দিম এতিয়া 9 বাৰ দিম 9 বাৰ দিলে কিমান হ'ব আমাৰ 117 তো এতিয়া আকৌ ইয়াত কিমান হ'ব 3 তো 3 হৈ গ'লে কিমান হ'ব এতিয়া দশমিক এটা আছিল তো গতিকে 30 হৈ যাব এটো যদি আমি 2 বাৰ দিও এটো 26 আৰু কিমান হ'ব 4 গতিকে আমাৰ এটো ৰিপিট হ'ব এইখিনি আমাৰ বাৰে প্ৰতি ৰিপিট হৈ থাকিব তো এটো যিমান বাৰ কৰি থাকিম আমি এনেকৈ ওলাই থাকিব তো আমি এইখিনিতে ৰাখি দিছো এটা আমি ভাগে কিমান চাম ভাগে হৈছে আমাৰ 4 আৰু আমি পাইছিলো যে যদি ভাগে শূন্য নহয় তেতিয়া আমাৰ দশমিক বিস্তৃতি হ'ব অপৰিসমাপ্ত হেতেকে দশমিক বিস্তৃতি অপৰিসমাপ্ত এটা আমি 5 নম্বৰটো কৰিম 5 নম্বৰটো দিছে আমাৰ 2/11 এটুকু আমি আগৰটো নিচিনাই 11 এৰে 2 হৰণ কৰিম তো এটো 2 11 তো এতিয়া আমাৰ কি হৈছে 2 টো আমাৰ সৰু হৈ আছে আৰু 11 টো ডাঙৰ গতিকে আমি এক ডাইৰেক্ট কৰিব নোৱাৰো দশমিক এটা ল'ম এটা হ'ব 20 তো এতিয়া ইয়াক কিমান বাৰ দিব লাগিব আমি একবাৰ দিলে কিমান পাম আমি ইয়াতে 11 পাম কিমান নামিব আমাৰ 9 দশমিক এটা আছে কাৰণে 0 ইয়াত আমি যদি 8 বাৰ দিও এটো হ'ব আমাৰ 88 2 দশমিক এটা আছে আমাৰ 0 আহিব এটো কিমান দিব লাগিব আৰু এবাৰ একবাৰ এটো হ'ব কিমান নামিব 9 তো এটো দশমিক এটা আছে আমাৰ তো গতিকে এটা 0 আহিব আৰু ইয়াক আমি 8 বাৰ দিম তো 88 গতিকে এটো আমাৰ কি হ'ব এটো ৰিপিট হৈ থাকিব আমাৰ তো গতিকে আমি এইখিনিতে ৰাখিছো এতিয়া আমি চাম ভাগে কিমান হলেছে ভাগে আমি 0 পোৱা নাই তো ভাগে 0 নহলে কি হয় আমাৰ দশমিক বিস্তৃতি অপৰিসমাপ্ত দশমিক বিস্তৃতি অপৰিসমাপ্ত এতিয়া আমি কোনটো কৰিম এতিয়া আমি কৰিম 6 নম্বৰটো কি দিছে আমাৰ 329/400 আমি এক আগৰটো নিচিনাই 400 ৰে 329 হৰণ কৰিম 329 টো সৰু হৈছে তো আমি এক ডাইৰেক্ট হৰণ কৰিব নোৱাৰো সেইকাৰণে আমি এটা দশমিক ল'ম দশমিক ল'লে আমাৰ পিছফালে 0 হৈ যাব তো ইয়াক আমি কিমান বাৰ দিম 8 বাৰ দিম 8 বাৰ দিলে কিমান হ'ব আমাৰ 3200 0 নামিল তো 9 নামিল তো দশমিক এটা আছিল সেইকাৰণে আমাৰ পিছফালে এটা 0 হৈ যাব ইয়াক আমি দিম দুবাৰ দিলে হ'ব আমাৰ 800,001 তো এতিয়া দশমিক এটা আছিল ইয়াতে 100 টো সৰু হৈছে গতিকে দশমিক এটা আছিল সেইকাৰণে পিছফালে এটা 0 হৈ যাব তো ইয়াক আমি এটা কিমান বাৰ দিম আকৌ এবাৰ 2 বাৰ দিম 2 বাৰ দিলে কিমান হ'ব আমাৰ 800 200 নামিল এতিয়া দশমিকটোৰ কাৰণে পিছফালে আৰু এটা 0 আহি যাব তো আমি এটা কিমান বাৰ দিব পাৰো ইয়াক দিব পাৰো আমি 5 বাৰ দিলে কিমান হ'ব এটো 2000 গতিকে ভাগে কিমান পালো আমি ভাগে পালো 0 আৰু ভাগে 0 হলে আমাৰ দশমিক বিস্তৃতি কি হয় দশমিক বিস্তৃতি আমাৰ পৰিসমাপ্ত এটাকে দশমিক বিস্তৃতি পৰিসমাপ্ত এটা 2 নম্বৰটো চোৱা 2 নম্বৰটো কি কৈছে তোমালোকে জানা যে 1/7 = 0.142857 এই 142857 এর ওপৰত বাৰ আছে এই বাৰ থাকা মানে কি
এই 142857টো ৰিপিট হৈ থাকিব, বাৰে বাৰে ওলাই থাকিব। গতিকে এতিয়া আমাক কি কৰিব কৈছে, দীঘলীয়া হৰণ নকৰাকৈ 2/7, 3/7, 4/7, 5/7, 6/7 দশমিক বিস্তৃতি কি হ'ব ধাৰণা কৰিব পাৰিনে? যদি পাৰিবা কেনেকৈ? আমাক 1/7 দশমিক বিস্তৃতি দিয়া আছে। এতিয়া আমি দীঘলীয়া হৰণ নকৰাকৈ এইকেইটাৰ দশমিক বিস্তৃতি ওলাব লাগে। তো এতিয়া আমি এইটো কেনেকৈ কৰিম? গিভেন 1/7 কিমান দিছিল আমাৰ 0.142857 ইয়াৰ ওপৰত বাৰ। এতিয়া আমি 1/7 গম পাইছোঁ। তো এতিয়া আমি কি কৰিম, আমাৰ কি ওলাব লাগে 2/7, 3/7, 4/7, 5/7 আৰু 6/7। তো আমি 2/7 কি হ'ব এই 1/7 2/7 আমি কেনেকৈ লিখিব পাৰোঁ? 2/7 আমি 1/7 × 2 এনেকৈ হৈছেনে নাই? গতিকে 1/7 মানে 1/7 দশমিক বিস্তৃতি কিমান পাইছিলোঁ? আমি এইখিনি পাইছিলোঁ। গতিকে আমি কি কৰিব পাৰিম ইয়াক 2 × 0.142857 আমি এইটো এনেকৈ লিখিব পাৰিম। আৰু এইটো কৰিলে কিমান পাম আমি 0.285714 এইটো। এতিয়া আমি নেক্সট কিমান দিছে আমাক 3/7। 3/7টো আমি এনেকৈ লিখিব পাৰোঁ 3 × 0.142857 এইটোক আমি কি লিখিব পাৰিম 0.42857 নেক্সট দিছে আমাৰ 4/7। 4/7 ইকুৱেল 4 × 0.142857 ইকুৱেল 0.571428। নেক্সট আছে আমাৰ 5/7। 5 × 0.142857 ইকুৱেল কিমান হ'ব আমাৰ 0.714285। দেখো নেক্সট আছে আমাৰ 6/7। 6 × 0.14285 ইকুৱেল 0.857142। এটাকে এতিয়া আমি এইবোৰৰ দশমিক বিস্তৃতি পালোঁ। 1/7 আমাৰ দিয়া 1/7 দশমিক বিস্তৃতি দিয়া আছিল। এতিয়া আমি বাকীবোৰৰো দীঘলীয়া হৰণ নকৰাকৈ ওলাইছোঁ। গতিকে বাকীবোৰৰ দশমিক বিস্তৃতি হ'ল এইকেইটা কি হয় এনেকৈ ৰিপিট হৈ থকা মানে কি অপৰিসমাপ্ত। গতিকে আমি লিখিব পাৰোঁ এটাকে ওপৰত উল্লেখ কৰা আটাইবোৰ ভগ্নাংশৰ দশমিক বিস্তৃতি অপৰিসমাপ্ত।